नमस्कार मैं आज भिडिओ मजल जो ऊन बीस बर्ष हाईस्कुल शिक्षान पर्खा सुख्याति उत्तीर्ण हुआ दुगरा मान छ्र आज कथा पातीम ये आपको देखाम और प्रथम तार परिचय तो जानी लम अलग नमस्कार भंडी नमस्कार तुम नाम तो मोर नाम मम्पी दत्त মম্পী দত্ত কোন স্কুলৰ পৰা দিছিলা হাই স্কুল মই তিনিহিয়া ইন্ডাস্ট্রিয়েল হাই স্কুল তিনিহিয়া নেশনেল হাই স্কুল কোন স্থান পাইছিলা তুমি মই প্ৰথম বিভাগত দিলাম প্ৰথম বিভাগত ন আৰু তোমাৰ প্ৰস্তুতি কেনে গৈ আছিল পৰীক্ষাৰ কাৰণে বেলেগ ইমান প্ৰস্তুতি কৰা নাছিল আগৰৰে যেনেকৈ পঢ়ি আছিল হেনেকৈ পঢ়িছিলোঁ ৰাতিপুৱা অলপ টাইম দিছিলোঁ পঢ়াত তাৰ পিছত কিছুমান নথকা আছিল মানে যিবোৰ মোর অলপ কম প্রস্তুতি সেইবিলাকত সার্ভেদের লগত যোগাযোগ করেছিল পরীক্ষার আগ মুহূর্ত তেওঁলোকে যথেষ্ট সহায় কৰিছিল ন তেওঁলোকে যথেষ্ট সহায় কৰিছিল আৰু পরীক্ষার সময় কিবা ভয় ভাব লাগিছিল লাগিছিল কিছু প্রায় মানে দেখা যায় মানে ভয় করে অলপ ভয় খায় মনতে তেওঁলোকৰ কাৰণে কি কবা এতিয়া ভবিষ্যৎ হবৰ কাৰণে অলপ কোৱাচোন ভয় মানে আগৰ ষ্টুডেণ্টবোৰক দেখিলে মানে সিহঁতে কয় বহুত ভয় লাগে বুলি কয় মোৰো সেইখিনি কথা শুনি বহুত ভয় লাগিছিল তাৰপিছত যেতিয়া মই পৰীক্ষাত বহিলো প্ৰথম দিনা অলপ সংকোচ হৈছিল কিন্তু পিছৰ পৰা ইমান ভয় নালাগিল কিন্তু একো ভয় খাবলগীয়া একো কথাই নাথাকে তাত মেইন হ'ল যেতিয়া পৰিস্থিতিটোৰ মুখামুখি হোৱা হয় তেতিয়া ভয়টো অকণমান আঁতৰি যায় কিন্তু দেখা কথা শুনা কথা যথেষ্ট পাৰ্থক্য দেই বন্ধুসকল শুনা কথা দেখা কথা যথেষ্ট পাৰ্থক্য আৰু যেতিয়াই পৰিস্থিতিৰ সন্মুখত থিয় হৈ যেতিয়া মুখামুখি হোৱা হয় তেতিয়া সেই ভয়টো অকণমান আঁতৰি যায় আৰু দিনটোত এনে কিমান ঘণ্টা তুমি পঢ়া শুনা কৰিছিলা এনে অলপ জানাচোন কেনেকুৱা ধৰণৰ ৰুটিন আছিলে তোমাৰ ৰাতিপুৱা প্ৰায় চাৰে তিনি বা চাৰি বজাত মই শুই উঠি অলপ ফ্ৰেছ হৈ পঢ়াত সময় দিছিলোঁ তাৰপিছত দিনৰ বেছিভাগ সময় সিমান মই সময় দিয়া নাছিলোঁ পঢ়াত হ'লেও যথেষ্টখিনি দিবলৈ চেষ্টা কৰিছিলোঁ যিমান আশা কৰিছিলোঁ সিমান ফল নাপালোঁ বাৰু কাৰণ মোৰে ভুল আছিল মই পঢ়াত সিমান সময় দিব নোৱাৰিলোঁ এতিয়াৰ পৰা আৰু অলপ বেছি প্ৰস্তুতি চলাব লাগিব আৰু অলপ কঠোৰ পৰিশ্ৰম কৰিব লাগিব তেতিয়াহে ভৱিষ্যতে আমাৰ সমাজৰ হকে বা দেশৰ হকে এগৰাকী সুনাগৰিক হিচাপে থিয় হোৱাটো আমি বিচাৰোঁ আৰু ঘৰৰ পৰিয়ালৰ কেনেকুৱা ধৰণৰ সহায় সহযোগ আছিল তোমাৰ লগত ঘৰৰ মা সকলো সময়তে মোৰ লগত আছিল মই যেতিয়াই উঠো মা তাতকৈ আগতেই উঠি মোৰ বাবে মানে ৰখি থাকে কেতিয়া উঠিব তাৰপিছত পাপায়ো যথেষ্ট কষ্ট কৰিছিল পঢ়াত গুৰুত্ব দিছিল এই কথাষাৰ এইটোৱে প্ৰমাণ কৰে যে বন্ধুসকল পিতৃ হ'ল ব্ৰহ্মা মাতৃ হ'ল বিষ্ণু এই কথাষাৰ সঁচাকৈ হয় পিতৃ মাতৃয়ে মানে হৈছে ব্ৰহ্মা আৰু বিষ্ণু এই কথাষাৰ প্ৰতিপন্ন হৈছে বন্ধুসকল কিয়নো মা দেউতাই যিমান পাৰে যিখিনি সহায় সহযোগ দিয়ে ছাত্ৰ ছাত্ৰীক নিশ্চয় সেইখিনি ল'বলগীয়া লেখত ল'বলগীয়া আৰু সেইখিনি আমি নকলেও নোৱাৰোঁ বন্ধুসকল আৰু আমাৰ নিচিনা এটা গ্ৰাম্য পৰিৱেশত বহুতো প্ৰতিভাৱান ব্যক্তি ছাত্ৰ ছাত্ৰী লুকাই আছে সেই প্ৰতিভা বিকাশ কৰিবলৈ বা তেনেকুৱা ধৰণৰ মঞ্চস্থ বা তেনেকুৱা ধৰণৰ হেৰি কৰিবলৈ আমি কোনো প্লেটফৰ্ম পোৱা নাযায় এইটো সত্য কথা সেই প্লেটফৰ্ম নিশ্চয় আৰম্ভ হ'ব কৰিব আৰু দেখুৱাব আৰু তুমি টিউচন ক'ত লৈছিলা তুমি টিউচন মই নিশ্চয় কাৰোবাৰ কাক চাবিছা হয় মেথছৰ আৰু ইংলিছৰ টিউচন লৈছিলোঁ মেথছৰ আমাৰ বিদ্যালয়ৰ এজন শিক্ষক মাননীয় বীৰেণ দত্ত ছাৰৰ ওচৰত লৈছিলোঁ আৰু ইংলিছৰ আমাৰ মাননীয় মহানন্দ সোণোৱাল ছাৰৰ ওচৰত লৈছিলোঁ আৰু যিমানখিনি আশা কৰিছিলোঁ তাতকৈ অলপ পাইছোঁৱেই আৰু সেইখিনিৰ বাবেতো যথেষ্টখিনি কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হয় কিয়নো আমি স্কুলত পঢ়াখিনি আমি যথেষ্ট বুলি নাভাবোঁ এইকাৰণে কিয়নো আমি কিছুমান কথা অকণমান খুটকণ আমাৰ মনত ৰৈ যায় সকলোৰে মনত ৰৈ যায় সেয়েহে এজন অভিজ্ঞ ব্যক্তিৰ ওচৰত কাষ চাপি আৰু সেই নজনা কথাখিনি শিকিবলৈ চেষ্টা কৰা হয় সেয়াই হৈছে টিউচন আৰু তুমি বৰ্তমান ক'ত এডমিশ্যন লৈছা
নমস্কাৰ ভণ্টি, আৰু প্ৰথমে তোমাৰ পৰিচয়টো দিয়া চমুকৈ। খুব এটা ভাল খবৰ। আমি মই যিমান কেইজন ছাত্ৰ ছাত্ৰীৰ লগত মই কথা পাতিছোঁ, প্ৰায় তিনিহীয়া হাইস্কুল ইণ্ডাষ্ট্ৰিয়েল হাইস্কুলৰ হৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে, অৱতীৰ্ণ হৈছে, আৰু এইটো গৌৰৱৰ বিষয়। আৰু প্ৰায় ৰিজাল্ট মানে 100% ভাল ৰিজাল্ট। আৰু তোমাৰ পঢ়াৰ প্ৰস্তুতি কেনেকুৱা আছিলে অলপ জনাই দিছোঁ আমাৰ বন্ধুসকলক। মই ৰাতিপুৱা 4 বজাত উঠি ফলাফল ভাল নহয়, গোটেইখিনি মানে খৰচি মাৰি ভালদৰে বুজি লৈছা আৰু এইটোৱে নহয় জানো, নজনা কথাটো এজন শিক্ষাগুৰু এজন অভিজ্ঞ ব্যক্তিৰ লগতো কাষ চাপিবই লাগিব, এইটো আমি নকৰি নোৱাৰোঁ। আৰু এতিয়া কিহত ক'ত এডমিশ্যন লৈছা তুমি এতিয়া বৰ্তমান? মৰাণ উচ্চতৰ মাধ্যমিক বিদ্যালয়, কলাশাখা। ঠিক আছে, আৰু ভৱিষ্যতে কি কৰিম বুলি ভাবিছা? এক্টিং লাইনত যথেষ্টখিনি পৰিশ্ৰম কৰিব লাগিব, তাৰে পৰিশ্ৰম কৰা আগবাঢ়ি যোৱা, আৰু আশা কৰিছোঁ ভৱিষ্যতে সমাজৰ হকে এগৰাকী সু নাগৰিক হৈ থিয় দিয়া, আমাৰ অসমৰ নহয় ভাৰত সৰ্বত্ব ভাৰতবৰ্ষৰ হৈ এগৰাকী ভাল সু নাগৰিক হৈ আগবাঢ়ি যোৱা আৰু এজন ভাল এক্টৰ হোৱা তাৰে কামনা কৰি ইমান দেখামনি মাৰিছোঁ। নমস্কাৰ।